যদি তুমি উৰিব খুজিছা তেন্তে সেইবিলাক বুজা সকলো ত্যাগ কৰা যিবিলাক বুজাই তোমাক তললৈ নমাই আনিব পাৰে যদি তুমি উৰিব নোৱাৰা তুমি দৌৰা যদি তুমি দৌৰিব নোৱাৰা খোজকঢ়া খোজকাঢ়িব নোৱাৰিলে চুচৰি বাগৰি যোৱা মুঠতে যিকোনো উপায়েৰে তুমি আগুৱাই গৈ থাকিবই লাগিব সময় তোমাৰ বাবে ৰৈ নাথাকে সপোন যদি তোমাৰ তেন্তে তুমিয়েই বাস্তৱত পৰিণত কৰিব লাগিব জীৱনৰ প্ৰতিটো খোজতে বাধা আহিব আৰু সেই বাধা নেওচি আগবাঢ়ি যোৱাৰ নামেই সফলতা